অপেক্ষা, কেৱল জানো এটা শব্দ, তাত যে থাকে বহু বুজা নবুজা অনুভূতিৰ এক মিঠা শিহৰণ। য'ত প্ৰেম থাকে তাত অপেক্ষা থাকে, আৰু য'ত অপেক্ষা থাকে তাত কিছু অপ্ৰাপ্তি, কিছু বিষাদ, কিছু মৌনতা থাকে। ই যেন বহু মুহূৰ্তৰ সাক্ষী বহন কৰি থাকে। যন্ত্ৰণাকাতৰ কিছু পল, ক'ব পাৰি অপেক্ষা মধুৰ যন্ত্ৰণাৰ প্ৰতিফলন। তথাপি ভাল লাগি যায় শব্দটো অপেক্ষা। নাজানো কি আকৰ্ষণ আছে, গম নোপোৱাকৈ অনুভৱ কৰিছোঁ বহু কথা, অপেক্ষা কৰিছোঁ বহুত কিবাকিবিলৈ। দুভাগ ৰাতি কাণত হেডফোন লৈ যেতিয়া গান শুনো, অজানিতে হাহাকাৰ লাগি যায় হৃদয়ত। অপেক্ষা কৰোঁ এচেৰেঙা পোহৰলৈ, আহিবা তুমি দুপৰ নিশা, যেতিয়া পৃথিৱী শুব, মৰমে আমাৰ দুকুল উপচাই সাগৰ বিচাৰি বব। ঠিক তেনেকুৱাই অপেক্ষাৰ প্ৰতি মুহূৰ্ত কেৱল অস্থিৰতা, কেৱল বুজা নুবুজাৰ দুমোজা, আৰু এক অনন্য শিহৰণ। হয়তো ক'ব পাৰি অপেক্ষাৰ আন এক অন্তৰ্নিহিত অৰ্থ দুখ, কিন্তু কওঁ অপেক্ষাটো আছে এক অদ্ভুত মাদকতা, এটা ভাল লগা বিষ। এই যে কোনোবা আহিব বুলি ৰৈ থকা পল, অথবা স্মৃতিবোৰে হেন্দুলনি তোলা পল, অথবা হৃদস্পন্দন তীব্ৰ হোৱাৰ পল, উফ, সৃষ্টিৰ ৰহস্যৰ আঁৰত আছে অপেক্ষা। প্ৰতিদিনেই সূৰ্যই দি যায় বহু অপেক্ষাৰ মুহূৰ্ত, আকৌ সূৰ্যোদয় হ'ব তাৰেই প্ৰতিশ্ৰুতি। অপেক্ষা কেৱল এটা শব্দ নহয়, হৃদয়ৰ গোপন অনুভূতিৰ নাম অপেক্ষা। অপেক্ষা আছে বাবেই জীৱন আছে, আশা আছে, সপোন আছে।